ৱাহিদাছ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আজি বাহিৰতে বহি আছোঁ কাৰণ আবেলি সময় ইমান ভাল লাগিছে বাহিৰতে বহি। এতিয়া 4টা বাজিবৰে হ'ল, বাহিৰত বহি আছিলোঁ, ভিডিঅ' বনাম বুলি ভবা নাছিলোঁ। ফটককৈ বস্তু এটা দেখি মই ভিডিঅ'টো বনাব ল'লোঁ। কি জানেনে, কৈছোঁ আপোনালোকৰ লগত, মই ফাটিছোঁ কথাটো। আগতে আমাৰ ইমান ভাল আছিলে ন, গোটেই ওচৰৰ ল'ৰা ছোৱালীবোৰ লগ হ'লে বাহিৰত খেলিবলৈ যাওঁ, ভাল লাগে, চোতালতে খেলোঁ। ডাঙৰ চোতাল আছিলে আগৰ আমাৰ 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 মোৰ কথা কৈছোঁ, ইমান ভাল লাগে গোটেইবোৰ লগ হৈ একেলগে খেলোঁ মেলোঁ বাহিৰত, ইমান ধুনীয়া ফূৰ্তি কৰোঁ। কিন্তু আজিকালি ল'ৰা ছোৱালীবোৰ ইমান লগো নহয় আৰু লগ কৰিবও নোৱাৰে ইমান কাষতে। যদিও আজি আমাৰ ঘৰতো তেনেকুৱাই হৈছে, আচলতে মোৰ আমাৰ আগৰ কথাবোৰ মনত পৰি গ'ল, আমি আগতে কেনেকৈ খেলিছিলোঁ আৰু আজিকালি ল'ৰা ছোৱালীয়ে কেনেকৈ খেলে। দেখাম আপোনালোকক মোৰ ল'ৰাটো এতিয়া কি কৰি আছে। তাক মাতি আছিলোঁ আচলতে ওচৰত বহিবলৈ, বোলো ওচৰতে বহা, সি কথা পাতিম। কিন্তু সি ওচৰৰে মোৰ দাদা এজনৰ ছোৱালী এজনী আহিলে আৰু তাইৰ লগত খেলি আছে। আৰু আমাৰ দিনৰ খেল আৰু এতিয়া খেলৰ মাজত যে ইমান পাৰ্থক্য আছে, বোলক দেখাওঁ সিহঁতে কি খেলি আছে আৰু ভাবকচোন আমি কেনেকৈ খেলিছিলোঁ আৰু সিহঁতে এতিয়া কেনেকৈ খেলি আছে। গতিকে আহক চাব আপোনালোকে। তোমালোক কেইটাই কি কৰিছা? আমি লুডু খেলি আছো। পাৰবিনে কি কৰিছা? লুডু খেলি আছো। কোন জিকি আছে? মই। কেইটা গুটি খালা? 4টা। 4টা গুটি খালা? ইয়ে, তুমি কোনটো লৈছা? ৰেডটো। আৰু মই এইটো য়েলো। য়েলো লৈছে। বা তোমাৰ নামটো কি কৈ দিয়াচোন বেটি, তোমাৰ নামটো কৈ দিয়াচোন। শাইস্তা পাৰবিন ৰহমান। তুমি কোন ক্লাছত পঢ়ি আছা কৈ দিয়া? কেজি টু। তোমালোকে লুডু খেলি থাকা দেই, বাই বাই দিয়া। বাই বাই। সিহঁতে খুব ধুনীয়াকৈ খেলি আছে আৰু এজন বন্ধু আহি পালেহি আৰু ভাবিলোঁ আজি সিহঁতক দিবলৈ একো নাই, অকল মেৰিগল্ড বিস্কুট আছে। ভাবিলোঁ মেৰিগল্ড বিস্কুটেৰে কিবা এটা বনাওঁ আৰু আপোনালোককো দেখাওঁ আৰু সিহঁতকো খাবলৈ দিওঁ। আৰু কি বনাওঁ দেখাম বাৰু, কৈয়ে দিওঁ কি বনাম। মেৰিগল্ড বিস্কুটেৰে ভাবিছোঁ পেৰা কেইটামান বনাই দিওঁ, বহুতে জানিবও পাৰে মেৰিগল্ড বিস্কুটৰ পৰা কেনেকৈ পেৰা বনাব পাৰি, কিন্তু মই কেনেদৰে একদম সহজতে ফটকেৰে পেৰা মেৰিগল্ড বিস্কুটৰ বনাব পাৰি তাকে দেখাম আৰু সিহঁতকো খাবলৈ দিম। কেনেকুৱা পায় সিহঁতৰ মুখেৰে সুধিম, আজি আপোনালোকক শুনাম আৰু সিহঁতক সুধিম। গতিকে আহক বনাবলৈ আৰম্ভ কৰোঁ। মই এটা মিক্সি বাতি লৈছোঁ, বাতিটোতে মেৰিগল্ড বিস্কুট অলপ দি দিছোঁ ভাঙি ভাঙি। যিমানটো লয় ল'ব, কোনো কথা নাই, কিমান হিচাপটো নাই, মই কোনো হিচাপ নোহোৱাকৈ বনাইছোঁ। কেইটামান বনাম গতিকে বহুত বেছিও লোৱা নাই, ইমানটো ল'লোঁ। এইখিনি এতিয়া ভালকৈ মিক্সিত মাৰি লওঁ, তাৰপৰা দেখাম। এই মিক্সি বাতিটোতে মই এতিয়া কি কৰিম জানেনে, এই চামুচখনেৰে এচামুচ চেনি দি দিছোঁ আৰু অলপ দিওঁ, মিঠাটো নহ'লে কম হ'ব। মিঠাটো নিজৰ আন্দাজ মতে দিব, যিমানটো মিঠা খায় হৈ যাব, ইয়াতকৈ বেছি মিঠা নিদিওঁ। আৰু চেনিখিনি দি পেলাইও এতিয়া ভালদৰে আকৌ মিক্সিত মাৰি ল'ম। এতিয়া মই এইখিনি চেনিখিনি মাৰি ল'লোঁ, মাৰি লোৱাৰ পাছত গুড়ি হৈ গ'ল। এতিয়া এই বাতিটোতে গোটেইখিনি উলিয়াই দিম। মই এতিয়া এই মেৰিগল্ড বিস্কুটখিনিতে অকণমান ঘিউ ল'ম, ঘিউ লৈ পেলাই গোটেইখিনি ভালদৰে মোহাৰি ল'ম। এইখিনি মোহাৰি ল'লোঁ ভালদৰে। এতিয়া কি কৰিম জানেনে, মই এই চামুচখনেৰে আঢ়ৈ চামুচ, মানে দুচামুচেই হ'ব পূৰাকৈ, ভৰ্তিকৈ দুচামুচ পাউডাৰ গাখীৰ লৈছোঁ। এইখিনিও পাউডাৰ গাখীৰখিনিও ইয়াতে দি দিম। পাউডাৰ গাখীৰ যদি আপোনালোকে দিম বুলি ভাবে দিবও পাৰে, যদি ঘৰত নাথাকে তেনেহ'লে নিদিলেও হ'ব। এইখিনিও ভালকৈ মিক্স কৰি লওঁ। মিক্স কৰাৰ পাছত এতিয়া মই কি কৰিম জানেনে, এইখিনি লৈছোঁ গাখীৰ, গাখীৰ অলপ অলপকৈ ইয়াত মই দি যাম আৰু এইখিনি ভালদৰে খুচি যাম, গোটেইখিনি একেলগে দি নিদিব, একদম অকণমান অকণমানকৈ দি আছোঁ। মই চামুচ এখনে ব্যৱহাৰ কৰিছোঁ, নহ'লে যদি একেকোবে দি দিওঁ তেনেহ'লে বেছি হৈ গ'লে বহুত দিগদাৰ হ'ব পাছত। এইটো মেৰিগল্ড বিস্কুট বহুত বেছিও নাখায় গাখীৰটো, যিমানটো প্ৰয়োজন হ'ব সিমানকণেই দিম। আৰু এইটো বৰ ফটকে হয়, ল'ৰা ছোৱালীয়ে খায়ো খুব ভাল পায়। এইটো লকডাউনৰ সময় মিঠাই চিঠাও ক'তো নাই, সেইকাৰণে মই ভাবিলোঁ ফটকে সিহঁতক ঘৰতে পেৰা কেইটামানকে বনাই দিওঁ। এইটো মোৰ পেৰা লাডুটো ৰেডি হৈ গ'ল। এতিয়া লাডু লাডুকৈ পেৰা চেপ দিম, এতিয়া এখন প্লেটত লৈ পেলাই দেখাইছোঁ আপোনালোকক। এতিয়া মই এখন প্লেট লৈছোঁ, প্লেটখনতে অকণমান ঘিউ দি লৈছোঁ যাতে পেৰাখিনি লাগি নধৰে। এইখিনিতে ঘঁহি দিছোঁ,
আৰু লগতে মোৰ হাতখনতো অলপ লাগি গ'ল, এইখিনিতো অকণ মোহাৰি লৈছোঁ। আৰু যিমানটো জোখটো ডাঙৰকৈ বনাই সৰুকৈ বনাই নিজৰ আন্দাজ মতে বনাই ল'ব। এইটো দেখিছেনে মই এনেদৰেই বনাম এতিয়া গোটেইখিনি। এইটো এখন প্লেটখনত এনেদৰে ৰাখি ৰাখি যাম। গোটেইখিনি এনেদৰে বনাই ল'ম এতিয়া। খুব সহজ, ইমান ফটককৈ বনাব পাৰি, ল'ৰা ছোৱালীবোৰেও খাই ইমানেই ভাল পায়। এইখিনি মোৰ পেৰাকেইটা ৰেডি হৈ গ'ল। এইকেইটা আৰু এইকেইটা ইমানকেইটা বিস্কুটে মই এইখিনি বনালোঁ। আৰু এতিয়া সিহঁতক দিওঁ খাবলৈ। সিহঁতক দিয়াকেইটাত অকণ কাজু দি দিছোঁ এটুকুৰা টুকুৰা, তেতিয়া ভাল পাব সিহঁতি খাবলৈ। আৰু সিহঁতৰ আৱাজবোৰ শুনি থাকিব পাৰে, বহুত জোৰে হাঁহি হাঁহি সিহঁতি খেলি আছে। এইকেইটা ৰেডি হৈ গ'ল আৰু এতিয়া সিহঁতক খাবলৈ দিওঁ। সিহঁতে কেনেকুৱা লাগিছে ক'ব আৰু আপোনালোকক দেখাম। সিহঁত গ'ল, সিহঁতক খুৱাই বোৱাই পঠিয়ালোঁ। পঠিয়াই পেলাই তাৰো মনটো বেয়া লাগিছে, অলপ বহি আছিলে। তাৰপাছত দুয়োটাই মিলি পেলাই মোবাইলটোকে চাইছিলোঁ। মোবাইলটোকে চাই পেলাই ফটককৈ গেন্ধিলি আইতাৰ আপোনালোকে ভিডিঅ' চাইনে? মই হ'লে চাওঁ দেই, প্ৰতিটো তেওঁৰ ভিডিঅ' চাওঁ, ইমান ভাল লাগে গেন্ধিলি আইতাৰ ভিডিঅ' চাই পেলাই। আৰু আজি ফটককৈ চাই থাকোঁতে মই আচৰিত হ'লোঁ, গেন্ধিলি আইতাই আজি মোৰ কথা ক'লে, গেন্ধিলি আইতাৰ ভিডিঅ'ত আজি মোৰ কথা ওলাল। গতিকে আৰু ভাল লাগিলে, মই ভাবিলোঁ আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰোঁ। যদি নাই চোৱা, মই অকণমান ভিডিঅ'টো আপোনালোকক দি দিম, আপোনালোকে চাবচোন। আৰু মই তলত ডেছক্ৰিপশ্যনতো ধুনীয়াকৈ দি দিম বাৰু লিংকটো, আপোনালোকে চাব। তাৰ আগত আপোনালোকে ভিডিঅ'টো চাই লওকচোন, তাৰপৰা কথা পাতিম। অ' বুৱাই, বুৱাই, অ' বন্দনা, বন্দনা, অ' ইমান দেৰিলৈকে শুব পৰা নে তহঁতে? হা, অঁ, আপোনালোকে চাগে ভাবিছে এই বুঢ়ীজনীয়েনো সেই ৰাতিপুৱা ৰাতিপুৱা কেনেদৰে লোকৰ ঘৰলৈ যায়, নহয় জানো? অঁ কিয় নাযাম আকৌ কওকচোন। সেয়ে মোৰ বৃদ্ধ পেঞ্চনটো কিমান মাহৰ মূৰত যে মই পাওঁ। এবাৰ কয় বোলে আপোনাৰ পইচাটো সোমাইছে, এবাৰ কয় বোলে সোমাব, এবাৰ কয় বোলে নাই সোমোৱা। চাওকচোন বাৰু, গোটেইখন মানে কি খোৱা কামোৱা লাগে। এ চৰকাৰে কয় বোলে দিছোঁ, এফালে লিডাৰখিনিয়ে কয় বোলে সেই নাই দিয়া, কিনো কৰিম বাৰু চাওকচোন। এই বৃদ্ধ পেঞ্চনটো মোক আৰু বহুত দৰকাৰ হৈ আছে। কিয় দৰকাৰ হৈ আছে আপোনালোকক মই ক'ম বাৰু সেই অকণমান পিছত, কিন্তু প্ৰথমতে মই সেই বৃদ্ধ পেঞ্চনটো সোমাইছে নে নাই খবৰটো লৈ আহিব লাগিব। এই কিনো কৰিম আৰু, এই বুঢ়ীটো হ'লোৱেই, এতিয়া সেই দেশৰ পৰিস্থিতিটো আপোনালোকে জানেই। এই কিবা সেই এখন কিবা লকডাউন নে কিবা আপডাউন নে ফকডাউন নে এখন দিয়ে থৈ দিছে। আকৌ সেই কৰোণা বেমাৰ নে কি সেইবোৰ আহিলে, আমি আগতে এনেকুৱা কাহিনী শুনা নাছিলোঁ জানেনে? এই বৰ বেয়া দেশৰ পৰিস্থিতি। এফালে আকৌ সেই বানপীড়িতত মানুহবোৰ কিমান মানে বিপদত পৰি আছে, খাবলৈ নাপায়। সেয়াই আৰু কি কৰিব, সেই মই বৃদ্ধ পেঞ্চনটো সোমাইছে নে নাই সুধিবলৈ যাব ওলাইছোঁ আৰু। সেই ৰাতিপুৱা হ'লেও মই যামেই, বুজিছেনে? মই ৰাতিপুৱা হ'লেও মই যামেই, মুঠতে মোক বৃদ্ধ পেঞ্চনটো মোক লাগিবই। এইকেইজনীয়া কিনো কৰিব, সেই ৱাহিদা ভিলক নে কি সেইসোপাকে চাই থাকে। তাকে দেখি আহে মোকো এটা খুলি দিছে নহয়, ময়ো আৰু সেই কিবাকিবি কৰি থাকোঁ, সেই মাজে মাজে দিওঁ। সেই আপোনালোকো পাৰিলে সেই সময় পালে সেই মোৰ কিনো কওঁ মই সেইখিনিও চাবচোন। চালানে আপোনালোকে গেন্ধেলিয়া আইতাৰ ভিডিঅ'টো ইমান ভাল লাগে, আৰু তেওঁ যে ইমান ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ দিয়ে, মোৰ সঁচাকৈ বিৰাট ভাল লাগে তেওঁৰ ভিডিঅ' চাই। গতিকে আপোনালোকেও চাবচোন যদি নাই চোৱা তেওঁৰ ভিডিঅ'বোৰ। মই তলত ডেছক্ৰিপশ্যনত তেওঁ প্ৰথমেই লিংকটো দি দিম, আপোনালোকে তাত যদি ক্লিক কৰি দিয়ে তেনেহ'লে তেওঁ ভিডিঅ'বোৰ চাব পাৰিব। আৰু ইমান ধুনীয়া ধুনীয়া ভিডিঅ' বনায়, কেতিয়াবা হাঁহোঁ, কেতিয়াবা কান্দো, আৰু ইমান ধুনীয়া গানো গায়। আৰু এই সঁচাকৈ বিৰাট ভাল লাগে গেন্ধেলি আইতাক, আমাৰ গেন্ধেলি আইতা সঁচাকৈ বৰ মৰমৰ আৰু বৰ মৰমীয়াল। গতিকে আপোনালোকে ভিডিঅ'টো চাই মোক জনাবচোন কেনেকুৱা পালে গেন্ধেলি আইতাৰ ভিডিঅ'বোৰ চাই পেলাই।
आज भिडिओ इन समाप्त करूँ भल लगे लाइक कमेन्ट और नतुन कुछ सब्सक्राइब कर।